উন্নয়নৰ নামত গুৱাহাটীত হৈছে কি? অত্যাধুনিক ফুট অভাৰ ব্ৰিজ ফ্লপ, ইণ্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্ট ছিষ্টেম ফেইল, ৱাটাৰ এটিএম, বায়' টয়লেট, মাল্টি লেভেল কাৰ পাৰ্কিং, তালিকা যথেষ্ট দীঘলীয়া। গুৱাহাটীৰ উন্নয়নৰ নামত নিৰ্মাণ কৰা এটাৰ পিছত আন এটা প্ৰকল্পৰ আজিৰ অৱস্থাক লৈ সৃষ্টি হৈছে প্ৰশ্নৰ। প্ৰশ্নটো হ'ল, কোটি কোটি টকা ব্যয় কৰি নিৰ্মাণ কৰা প্ৰকল্পৰ ফলাফল কি? গুৱাহাটীৰ পথচাৰীৰ সুবিধা হোৱাকৈ মহানগৰীৰ কেইবাটাও স্থানত চৰকাৰে নিৰ্মাণ কৰিছিল এই ফুট অভাৰ ব্ৰিজসমূহ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰা এনে প্ৰতিখন ফুট ব্ৰিজত সংস্থাপন কৰা হৈছিল চাৰিটাকৈ এস্কেলেটৰ, সংস্থাপন কৰা হৈছিল দুটাকৈ লিফ্ট। পিছে কোটি টকা খৰচ কৰি নিৰ্মাণ কৰা আন্তঃগাঁথনিৰ আজিৰ অৱস্থা এয়া। আদাবাৰীৰ ফুট ব্ৰিজৰ চাৰিটা এস্কেলেটৰৰ দুটা বিগত বহুদিন ধৰি সম্পূৰ্ণ বিকল, এটা কেতিয়াবা চলে কেতিয়াবা নচলে। চলি থকা এটা স্বয়ংক্ৰিয় খটখটিয়েই এতিয়া ৰাইজৰ সম্বল ফুট ব্ৰিজত উঠা নমা কৰিবলৈ। আমাৰ লগৰ কথা ডেকা ল'ৰা, আমি যেনেকৈ নহওক পাৰিব পাৰোঁ, কিন্তু যিখিনি বয়সস্থ মানুহ, যেনেকৈ কিছুমান চিকিৎসা প্ৰব্লেম আছে বা কিছুমান মানুহ খোজ কাঢ়িব নোৱাৰে, তো বাচ্চাবিলাক অহা যোৱাৰ বহুতেই অসুবিধা হয়। আপুনি সেইটো পৰা যাব নোৱাৰে, কাৰণ চিৰিখিনি যদি মাজত পৰিও যায় কোনোবাই, তো সেইটো একো ৰিক্স ল'ব নোৱাৰি। আন্তঃগাঁথনিৰ কথা ক'লে ক'ব লাগিব গুৱাহাটীৰ যানজট নিয়ন্ত্ৰণ কৰিবলৈ স্থাপন কৰা কোটিটকীয়া ইণ্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্ট ছিষ্টেমৰ কথাও। আশা কৰা হৈছিল স্বয়ংক্ৰিয় এই ট্ৰেফিক ছিষ্টেমে গুৱাহাটীৰ যানজটৰ সমস্যা চিৰদিনৰ বাবেই নোহোৱা কৰি দিব। ভবা হৈছিল পূৰ্বৰ তুলনাত ৰাজপথত কাম কমিব আৰক্ষীৰ, ফলাফল এয়া। যানজট কমিব দূৰৰ কথা, মেচিনৰ খেলিমেলিৰ বাবে দিনক দিনে অধিক ভয়ংকৰ ৰূপে লৈছে যানজটে। ৱাটাৰ এটিএম, বায়' টয়লেটো চৰকাৰী ধন খৰচ কৰিয়েই স্থাপন কৰা হৈছে। উদ্দেশ্য আছিল গুৱাহাটীৰ ৰাইজৰ খোৱাপানীৰ সমস্যা সমাধান আৰু অনাময় ব্যৱস্থাৰ আধুনিকীকৰণ। আৰু আজি গুৱাহাটীত বিভিন্ন চমক সৃষ্টিকাৰী আঁচনি তেওঁলোকে ঘোষণা কৰে, সেয়া বাছত ই টিকেটৰ ছিষ্টেমেই হওক বা ইণ্টিগ্ৰেটেড ট্ৰেফিক ছিষ্টেমৰ কথাই হওক বা এটিএমৰ জৰিয়তে পানীৰ ব্যৱস্থাই হওক বা বিভিন্ন ধৰণৰ নিষ্কাশনৰ ব্যৱস্থাই হওক, এই আটাইবিলাক ব্যৱস্থাৰ কথা চৰকাৰে বিভিন্ন নিৰ্বাচনৰ পূৰ্বে বা বিভিন্ন সময়ত ৰাইজক আবুৱা ভাৰি ঘোষণা কৰি আহিছে। এতিয়া আকৌ সিদ্ধান্ত লৈছে চৰকাৰে, গুৱাহাটীৰ পথত চৰকাৰে লগাব ছ'লাৰ পেনেল। বিদ্যুতৰ প্ৰতিটো খুঁটাত এই ছ'লাৰ পেনেলসমূহ লগাব পৰা গ'লহেঁতেন, কিন্তু প্ৰতিটো পেনেলৰ বাবে নতুনকৈ বহুওৱা হ'ব খুঁটা। আশা কৰা হৈছে বিদ্যুতৰ নাটনি কিছু কমিব। পিছে এই পৰিকল্পনাক লৈও সন্দেহ কৰিবলৈ বাধ্য হৈছে জনতা, কাৰণ ৰাইজৰ পূৰ্বৰ অভিজ্ঞতা বৰ ভাল নহয়। ব্যুৰো ৰিপৰ্ট, এন কে টিভি প্লাছ।